গণিত শ্রেণী চতুর্থ সংখ্যাৰ ধাৰণা। তুমি কোৱাচোন এই বেৰখনত কিমানটা ইটা আছে? তাৰমানে তুমি সংখ্যাৰ বিষয়ে জানা ন? আমি সংখ্যাৰ বিষয়ে আৰু অধিককৈ জানিবলৈ তম দাদাৰ ওচৰলৈ যাওঁ বলা। ভাইটি, এইবোৰ মই ফুল আনিছো। কিমানটা ফুল আনিছা? ইয়াতে 204টা ফুল আছে। 204 মানে কিমানটা হয় বা বাইদেউ? তুমি সংখ্যাৰ বিষয়ে নাজানা ন? বোলা আমি টম দাদাৰ ওচৰলৈ যাওঁ, টম দাদাই আমাক সংখ্যাৰ বিষয়ে ধুনীয়াকৈ বুজাই দিব। জিন্টু, মামনি, হীৰা, মন আজি এইপিনে যে। ঠিক আছে, পোনপ্ৰথমে তোমালোকক মোৰ এই গছৰ তলৰ পাঠশালালৈ স্বাগতম। এতিয়া তোমালোকে এই ফলকখনলৈ চোৱা, মই তোমালোকক সংখ্যাৰ বিষয়ে কিছু কথা কৈ যাম, তোমালোকে মনোযোগেৰে শুনি যাবা। তোমালোকে প্ৰথম সংখ্যাটো কি কৈছিলা? 192 ন? মই চোৱা কাষত লিখি দিছোঁ 192 আখৰেৰে। দ্বিতীয় সংখ্যাটো পাইছিলা 204। 204টোক আখৰেৰে এনেদৰে লিখা হয়, দেখিছানে? সংখ্যাকেইটালৈ তোমালোকে নিশ্চয় মন কৰিছা। প্ৰথম সংখ্যাটোৰ এককৰ স্থানৰ অংকটো হৈছে 2, আৰু দ্বিতীয় সংখ্যাটোৰ এককৰ স্থানৰ অংকটো হৈছে 4। এককৰ স্থানত 2 থকা অন্য কিছুমান সংখ্যা আমি লিখিব পাৰোঁ। এটা লিখিছোঁ আমি চোৱা 502, আখৰেৰেও মই কাষত লিখি দিছোঁ 502। এককৰ ঘৰত 4 থকা সংখ্যা এটা লিখি দিছোঁ চোৱা 484। 484 মই আখৰেৰেও লিখি দিছোঁ কাষত চোৱা। এতিয়া তোমালোকে নিশ্চয় মন কৰিছা যে প্ৰত্যেকটো সংখ্যাৰে যে এককৰ ঘৰত 2 কিছুমানত 4 থাকে ন, এই এনেকুৱা সংখ্যাবোৰক আমি যুগ্ম সংখ্যা বুলি কওঁ। যুগ্ম সংখ্যা হ'বলৈ এককৰ ঘৰত থকা অংকবোৰ তোমালোকে জানানে? সেইবোৰ হৈছে 0, 2, 4, 6 আৰু 8। এই অংককেইটা কোনো এটা সংখ্যাৰ এককৰ স্থানত বহিলে সেই সংখ্যাটোক যুগ্ম সংখ্যা বুলি কোৱা হয়। বুজি পাইছা নহয় তোমালোকে? যুগ্ম সংখ্যাৰ দৰে আমি অযুগ্ম সংখ্যাবোৰো চিনি লওঁ আহা। যিবোৰ সংখ্যাৰ এককৰ ঘৰৰ অংকটো 1, 3, 5, 7, 9 এইকেইটাৰ ভিতৰত হয়, সেইবোৰ হৈছে অযুগ্ম সংখ্যা। যেনে 197টোত এককৰ ঘৰত আছে 7, হয়নে? ঠিক তেনেকৈ 205ত এককৰ ঘৰত আছে 5, দেখিছানে? এইটো এককৰ ঘৰত 7, এককৰ ঘৰত 5, এই সংখ্যা অংককেইটাৰ ভিতৰতে আছে নহয়। ঠিক তেনেকৈ আমি যদি লিখোঁ 503, মই আখৰেৰেও লিখি দিছোঁ চোৱা তোমালোকে, বা 481, তো এইকেইটাৰ এককৰ ঘৰত কি আছে, 3, 1, অৰ্থাৎ এই সংখ্যাবোৰক অযুগ্ম সংখ্যা বুলি কোৱা হয়। বুজি পাইছা নহয়? এতিয়া তোমালোকে কোৱাচোন, আমি এতিয়ালৈকে ব্যৱহাৰ কৰা সংখ্যাকেইটাৰ ভিতৰত আটাইতকৈ ডাঙৰ সংখ্যাটো আৰু আটাইতকৈ সৰু সংখ্যাটোনো কি? আৰু আটাইতকৈ সৰু সংখ্যাটো হৈছে 192। জানিছা, এতিয়া চোৱাচোন তোমালোকে, আটাইতকৈ সৰু সংখ্যাটো যে আছে আমাৰ 192, এইটো হৈছে এটা 3টা অংকযুক্ত সংখ্যা। ইয়াতে কি পাওঁ আমি, 1, 9 আৰু 2, এই 3টা আমি অংক পাইছোঁ। এই অংককেইটাৰে লিখিব পৰা আৰু কি কি সংখ্যা আছে আমি চাওঁ। 129, 291, 912 আৰু 921, হয়নে? তোমালোকে বুজি পাইছানে? হয় দাদা, পাইছোঁ। এতিয়া তোমালোকে চোৱা, এই যে আমি লোৱা সংখ্যাটো 192, ইয়াৰ স্থানীয় মান হিচাপত যদি আমি ইয়াৰ বিস্তৃত ৰূপত চাওঁ, তেতিয়াহ'লে আমি ইয়াত কি কি দেখা পাম, 190 আৰু 2, এনেদৰে আমি লিখিব পাৰোঁ। 190 + 2 হিচাপত আমি লিখিব পাৰোঁ। এইখিনিকে তোমালোকে নিশ্চয় বুজি পাইছা। তো এই যে বিস্তৃত ৰূপ, আমি বাকী সংখ্যাবোৰৰো লিখিব পাৰোঁ, তোমালোকে সেইবোৰ ঘৰত চেষ্টা কৰিবা। ঠিক আছে দাদা। এতিয়া তোমালোকে কোৱাচোন, 3টা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো কি আৰু 3টা অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো কি? দাদা, আটাইতকৈ ডাঙৰটো হ'ব 999, আটাইতকৈ সৰুটো হ'ব 100,
ধুনীয়া তোমালোকে জানিছা ন এতিয়া চোৱা তিনিটা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটোৰ লগত আমি যদি এক যোগ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম আমি পাম চাৰিটা অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো অৰ্থাৎ এক হেজাৰ ইয়াত তোমালোকক কেইটামান সংখ্যা দিয়া আছে আৰু সেই সংখ্যাবোৰক আখৰেৰে লিখিব লাগে মই কাকত লিখিয়ে দিছোঁ তোমালোকে চাই ল'ব পাৰিবা তো এনেকৈ তোমালোকে তোমালোকৰ কিতাপত থকা সংখ্যাবোৰক আখৰেৰে লিখিবলৈ চেষ্টা কৰিবা ঠিক আছে দাদা এতিয়া তোমালোকে ক'ব পাৰিবানে চাৰিটা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো কি দাদা 9999 হৈছে পাৰিছা এতিয়া কোৱাচোন চাৰিটা অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো কি আছিলে দাদা 1000 শুদ্ধ হৈছে জানিছা তাৰমানে এতিয়া তোমালোকে চোৱা যে চাৰিটা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটোৰ লগত যদি আমি এক যোগ কৰোঁ তেন্তে আমি পাম পাঁচটা অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো অৰ্থাৎ 10000 ভাইটি ভণ্টিহঁত আজিলৈ আমি ইয়াতেই সামৰিছোঁ হা কাইলৈ আকৌ আহিবা আমি আকৌ কিছুমান সংখ্যাৰ বিষয়ে আৰু নতুন নতুন কথা শিকিবলৈ চেষ্টা কৰিম ধন্যবাদ ধন্যবাদ দাদা